মুখ্যমন্ত্ৰীৰ এক সময়োপযোগী চিন্তা যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে যে আগন্তুক নতুন শিক্ষাবৰ্ষত তৃতীয় আৰু ষষ্ঠমানত সন্নিৱিষ্ট কৰিব চৰিত্ৰপাঠ মই এই সম্পৰ্কে কথা পাতিম মোৰ লগত তিনিগৰাকীকৈ শিক্ষাবিদ আছে মই পোনতে আহিব বিচাৰিছোঁ তেজপুৰ মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত অধ্যক্ষ ডক্টৰ চাৰুচুীয়া নাথ মই বাইদেউ আপোনাৰ পৰা জানিব বিচাৰিম মুখ্যমন্ত্ৰীয়ে যি সিদ্ধান্ত কেনেধৰণে গ্ৰহণ কৰিব হয় নমস্কাৰ জনাইছোঁ অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে অহা নতুন শিক্ষাবৰ্ষৰ পৰা যি চৰিত্ৰপাঠ ষষ্ঠ আৰু তৃতীয় শ্ৰেণীত দিবলৈ সিদ্ধান্ত লৈছে সি সঁচাকৈয়ে আদৰণীয় কিয়নো আজিৰ সমাজখনত আমি দেখিছোঁ সমাজখন বিশৃংখল হৈছে বিভিন্ন ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীসকলৰ মাজত এই নীতি শিক্ষা বা চৰিত্ৰপাঠৰ ব্যৱস্থা নথকাৰ কাৰণে তেওঁলোকে যথেষ্ট শিক্ষাৰ ক্ষেত্ৰত তেওঁলোকে কিছু যেন ভাল কথা গ্ৰহণ কৰিব পৰা নাই তেনে আমাৰ পৰিলক্ষিত হৈছে আগৰ দিনত নীতি শিক্ষা আমি স্কুলত নামভৰ্তি কৰিয়েই নীতি শিক্ষা শিকিছিলোঁ আৰু ঘৰতো আমাৰ সকলোৱে জানো যে ঘৰখনেই শিশুৰ আচল শিক্ষাৰ ঠাই গতিকে ঘৰতেই শিশুৱে সেই কথা শিকি গৈছিল ভাল ভাল কথা আৰু লেখিকা লিখকসকলেও ভাল ভাল নীতি কথাৰ পাঠ্যপুথি বা পুথি প্ৰকাশ কৰিছিল গতিকে সেইবিলাক আকৌ যদি চৰিত্ৰপাট হিচাপে ষষ্ঠ তৃতীয় শ্ৰেণী লৈছে তাত যদি ভৰ্তি কৰা হয় তেতিয়াহ'লে আমি ভাবোঁ ছাত্ৰ ছাত্ৰীসকলে ইয়াৰ পৰা যথেষ্ট জ্ঞান লাভ কৰিব নীতি শিক্ষা অত্যন্ত প্ৰয়োজনীয় কাৰণ সৰুকালতে যি কথা শিকা হয় সি চিৰস্মৰ সদায় তেওঁলোকে মনত ৰাখে ল'ৰা ছোৱালীয়ে মই আপোনাৰ ওচৰলৈ বা আহিব বিচাৰিছোঁ দেখা গৈছে সাম্প্ৰতিক সময়ত শিশুৰ মনতো অপৰাধ প্ৰৱণতা জাগি উঠিছে শেহতীয়াকৈ মঙ্গলদৈতো এটা ঘটনা সংঘটিত হৈছে ছাত্ৰৰ হাতত ছাত্ৰ নিহত হ'বলৈ গৈছে এনে সময়তে মুখ্যমন্ত্ৰীৰ এই যি পদক্ষেপ নিতান্তই আদৰণীয় সঁচাকৈয়ে আদৰণীয় আৰু উল্লেখযোগ্য পদক্ষেপ কিয়নো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ইয়াৰ পূৰ্বেও অসমৰ শিক্ষামন্ত্ৰী আছিল তেখেতেও নিজে যেতিয়া বিদ্যালয়ৰ পাঠ্যক্ৰমত সত্যনাথ বৰাৰ এই চৰিত্ৰপাঠ আৰু সাৰথী এই দুখন পুথি অধ্যয়ন কৰিছিলে মই ভাবোঁ সত্যনাথ বৰাদেৱৰ চৰিত্ৰপাঠ যিখন গ্ৰন্থ সঁচাকৈয়ে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে অতিশয় প্ৰয়োজনীয় কিয়নো ছাত্ৰ অৱস্থাতেই নিজৰ চৰিত্ৰ সৎ চৰিত্ৰ আৰু সৎ আদৰ্শৰে তেওঁলোকে ভৱিষ্যত জীৱনত নাগৰিক হ'ব লাগিব সেইকাৰণে চৰিত্ৰপাঠ যি তৃতীয় আৰু ষষ্ঠমানত সন্নিৱিষ্ট কৰিব খুজিছে অহা শিক্ষাবৰ্ষৰ পৰা ই সঁচাকৈয়ে এগৰাকী শিক্ষক হিচাপে অভিভাৱক হিচাপে আমি অতিশয় আহ্লাদিত হৈছোঁ আৰু আশা কৰিছোঁ চৰকাৰে এনে পদক্ষেপে আমাৰ ছাত্ৰ ছাত্ৰীসকলক নিশ্চয় এই শিক্ষাৰ দ্বাৰা অনুপ্ৰাণিত কৰি নতুন প্ৰজন্মক সৎ পথেৰে আগবাঢ়িবলৈ প্ৰেৰণা যোগাব আহিছোঁ নমস্কাৰ আজি আমাৰ আজি আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে যিটো পদক্ষেপ হাতত লৈছে বিশেষকৈ ক্লাছ এইট আৰু ক্লাছ থ্ৰীৰ ষ্টুডেণ্টৰ কাৰণে যিটো চৰিত্ৰ পাঠৰ ব্যৱস্থা কৰিছে সঁচাকৈ আদৰণীয় কিয়নো এতিয়া যিটো বিশৃংখল হৈছে আজি ঘৰখনেই শিশুৰ নীতিৰ আচল শিক্ষাৰ আল আৰু গতিকে চৰকাৰে আমাৰ যিটো পাঠ্যক্ৰম অন্তৰ্ভুক্ত কৰিবলৈ বিচাৰিছে চৰিত্ৰ পাঠখন সেইখন হ'লে আমাৰ শিশুসকল হ'লেও বা সকলোৱে এই নীতি শিক্ষাৰ যোগেদি বহুতখিনি আদৰ্শৰে অনুপ্ৰাণিত হ'ব বুলি মই আশা কৰিলোঁ দেখা গৈছে আমি তিনিগৰাকীকৈ শিক্ষাবিদৰ প্ৰতিক্ৰিয়া গ্ৰহণ কৰিছোঁ আৰু সকলোৱে মুখ্যমন্ত্ৰীৰ এই যি পদক্ষেপ সকলোৱে প্ৰশংসা জনাইছে আৰু সকলোকে সকলোৱে আদৰণি জনাইছে আৰু দেখা গৈছে সাম্প্ৰতিক সময়ত শিশুৰ যি মনত এনেধৰণৰ কিছু দুষ্কাৰ্য বা অপৰাধ প্ৰৱণতা গঢ় লৈ উঠিছে গতিকে সময়ৰ এই আহ্বান আৰু সময়ৰ এই আহ্বানৰ প্ৰতি লক্ষ্য ৰাখি মুখ্যমন্ত্ৰীয়ে যি পদক্ষেপ গ্ৰহণ কৰিছে তাক এতিয়া সকলোৱে একমুখে প্ৰশংসা কৰা পৰিলক্ষিত হৈছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপদ নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ